নমস্কাৰ বন্ধুসকল, মই মায়াই আপোনালোক সকলোকে পুনৰবাৰ যোৰহাটৰ জেমাৰ্ছ ব্লগ চেনেললৈ এটা নতুন ভিডিঅ' স্বাগতম জনাইছোঁ। আৰু এয়া পুৱাই মই আমাৰ ঘৰৰ বাৰাণ্ডাত থকা ফুলখিনি অকণমান বৰষুণ পাওক বুলি উলিয়াই দিলোঁ, কিয়নো বৰষুণৰ পানীখিনি তাহাঁতৰ বাবে বহুত ভিটামিন। পুৱাৰ চাহ তাহ খাই উঠি দুপৰীয়া পৰত ইহঁতকেইটাক লৈ পেলাই বাৰাণ্ডাতে বহি লৈ এখন বিছনা চাদৰ পাৰি লৈ ধুনীয়াকৈ সিহঁতক ডালিম কাটি দিছোঁ। ডালিমখিনি ঘৰুৱা ডালিম, বাইদেউ ঘৰৰ, নিজৰ ঘৰৰ বাৰীত লগা বস্তুবিলাক খাবলৈ দিব লাগে সিহঁতক, আৰু এয়া ৰাগে হাই কৈছে। তাৰপাছত এইখিনি ধুনীয়াকৈ গুচাই মেলি সিহঁতক যি পাৰে খাবলৈ দিলোঁ। তাৰপাছত বাকীখিনি মই মিক্সিত মাৰি দিম, তেতিয়া তাহাঁতি সেই জুচখিনি খাব পাৰিব। আৰু এতিয়া গৰমৰ বন্ধ, ৰিমলিও ঘৰতে থাকে, সেইবাবে দুপৰীয়া সময়ত যিকোনো কাম কৰিবলৈ ভাল হয়। আৰু একেলগতে বহি লৈ মই এতিয়া ডালিমখিনি গুটিখিনি উলিয়াই ল'ম, বাদাম বুলি কৈছোঁ। ৰাগে যিমান যিটো এটা পাৰে খাবলৈ শিকিছে। এয়া ধুনীয়াকৈ মই জুচখিনি উলিয়াই ল'লোঁ, তাত অকণমান নিমখ দিলোঁ, আৰু নিমখ দি লৈ চাকি দিম। ভালকৈ যিখিনি গুটি থাকে সেইখিনি ওলাই যাব, ৰৈ যাব, তলত জুচখিনি ওলাই যাব। আৰু ভালদৰে চাকি লোৱাৰ পাছত দুটোপালমান নেমু ৰস দি দিম, তেতিয়া মানে চেণ্টটো, নেমুৰ যিটো চেণ্ট সেইটো আহিলে ভাল লাগে, চৰবত টাইপত হয়। আৰু এচামুচ, আৰু ডালিমটোৰ ৰংটোহে পাতলা কিন্তু মিঠাটো বহুত আছে, সেইবাবে বেছি চেনি দিব নালাগে। কিন্তু ইহঁতকতো চৰবত টাইপত বনাই দিলে অকণমান চুইট হ'লেই ভাল লাগে, তাহাঁতি ভাল পাব তেতিয়া, সেইবাবে অকণমান মেহনত কৰি দিছোঁ আৰু সজাই পৰাই দিছোঁ। তাহাঁতি তেতিয়া খাবলৈ ভালো পাব, মনটো ভাল লাগে এনেদৰে সজাই পৰাই দিলে। এতিয়া দুইটাৰ কাৰণে, ৰুণ আৰু ৰিমলিৰ কাৰণে, এই দুগিলাচ বনাই দিলোঁ। আৰু ৰাগে গুটি কেইটামান খাব, সেইকেইটা এক্সট্ৰাকৈ ৰাখি দিছোঁ। এইখিনি কৰাৰ পাছত দিনত ভাত পানী বনাই লৈ মই জিৰণি ল'ব নল'লোঁ। আৰু মোৰ এখন উকাকৈ এনেকুৱা ডিজাইনৰ মেখেলা আছিলে, এই মেখেলাখন প্ৰায়বিলাক মানুহে এনেদৰে পিন্ধা দেখিছোঁ, সেইবাবে ভাবিলোঁ মই অকণমান ইউনিক কৰোঁ, যিটো অকণমান নতুন ডিজাইন কৰি ল'লে নিজে পিন্ধিবলৈ ভাল লাগিব। সেইবাবে মই ফেব্ৰিকৰ সেউজীয়া বটল এটা আনি থোৱা আছিলে আৰু এটা হালধীয়া বটল আনি থোৱা আছে, এয়া মই এটা অকণমান সৰু ডিজাইন কৰি দিছোঁ। কোনো আইডিয়া নাই, আইডিয়া নথকাকৈ নিজে ডিজাইন দি দিলোঁ, সেইবাবে অলপ দেখিবলৈ বেয়াও হৈছে, তথাপিতো অকণমান ওচৰে পাঁজৰে ওলাই যাওঁতে পিন্ধিবলৈ ভাল হ'ব। দুপৰীয়া খোৱা বোৱা কৰাৰ পাছত মানে যিকণ সময় আজৰি পাওঁ সেই সময়কণ মই এনেই কটাব নিবিচাৰোঁ, কিবা এটা নিজে নতুনত্ব দিবলৈ বিচাৰোঁ যিকোনো কাম এটাত। হয়তো কেতিয়াবা বেলেগ বেলেগ কামো ওলায়, তাৰ মাজতে এনেকুৱা আজৰি পৰৰ কাম মই নিজে বাছি লওঁ আৰু এইবিলাক ডিজাইন কৰি থাকোঁ। কোনোবাই বেয়াও পাব পাৰে এইবিলাক কাম নাই বুলি, কিন্তু আচলতে মনবিলাক ভাল লাগি থাকে এনেকুৱা সৰু সৰু কামবিলাকত নিজকে ব্যস্ত কৰি ৰাখিলে। আৰু মই আপোনালোকে দেখিছেই মই সদায় এনেদৰে যিকোনো ডিজাইন কৰি বা ফুল চুল কৰি পেলাই ভাল পাওঁ, যিমান ঘৰুৱা কামৰ মাজতো, সেয়ে মই নিজে এইদৰে যিকোনো কাম এটা কৰি ল'ব বিচাৰোঁ। এতিয়া কেনেকুৱা লাগিছে কওকচোন, মেখেলাখন ধুনীয়া লাগিছে নহয়নে বাৰু? কিছুমান কাম আৰু কিছুমান বস্তুত নতুনত্ব দি ভাল লাগে, আৰু সকলোৱে পিন্ধা বস্তুবিলাকো মই পিন্ধি বেয়া পাওঁ। যিসকলে মোৰ ভিডিঅ'টো এতিয়াও চাই আছে তেখেতসকলক ধন্যবাদ জনাইছোঁ, আৰু শেষলৈকে চাই যাব বুলি আশা কৰিছোঁ, শেষত এটা কমেণ্ট কৰিব বুলিও আশা কৰিছোঁ, আৰু ভাল লাগিলে লাইক নিশ্চয় কৰিব। আৰু যদি যিসকল নতুনকৈ আজি আহিছে তেখেতসকলে আজি মোৰ ভিডিঅ'টো চাই চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব, নতুনকৈ অহাসকলক অনুৰোধ কৰিছোঁ। এই আমাৰ ককা কোনটো আছে ন ককা, আৰু দিনটো ইটো সিটো কৰাৰ পাছত ৰাগক অকণমান আবেলি পৰত বাহিৰলৈ ৰাস্তালৈ উলিয়াই নিলোঁ, আৰু ধুনীয়া সেউজীয়া পৰিৱেশটো আপোনালোকক অকণমান উপভোগ কৰিবলৈ দিলোঁ। চাওকচোন আমাৰ চাৰিওফালৰ পৰিৱেশটো কেনেকুৱা দেখিছে। আৰু অকণমান ওলাই গৈ আমাৰ দাদাৰ ঘৰৰ পদূলিমুখত এজোপা ধুনীয়াকৈ বকুল ফুল তলভৰি সৰি আছে, তাৰে কেইপাহমান বুটলি পেলাই ৰাগকো দেখুৱালোঁ। এই বকুল ফুলবিলাক দেখিলে ল'ৰালি সেই স্কুলৰ গৰম বন্ধৰ দিনটোলৈ মনত পৰে নহয়নে বাৰু, বকুল ফুল বুটলি বুটলি যে আমি মালা বনাইছিলোঁ গৰম বন্ধৰ দিনাখন স্কুললৈ লৈ গৈছিলোঁ। এতিয়াতো আৰু সেইবিলাক দিন নাই, আজিকালি কোনো ল'ৰা ছোৱালী এনেদৰে বকুল ফুল বুটলিয়ে নাপায়। গোন্ধটো বহুত ভাল লাগে নহয়নে বাৰু? এতিয়া ৰাগে মই ৰাস্তাত খোজকাঢ়ি ওলাই আহিছোঁ আৰু এতিয়া সন্ধিয়া হ'ব হ'ল, অকণমান তাক ফুৰাবলৈ আনিছোঁ। ৰাগ হাই বুলি কৈ দিয়া, হাই। আৰু মোৰ ভিডিঅ'টো শেষলৈকে চাই যাব, আৰু বেছি দেৰি নকৰোঁ, খুব সোনকালে আজি ভিডিঅ'টো সামৰণি মাৰিম, গতিকে বলকচোন আৰুনো কি কৰোঁ।
দেখাই থাকিম হয়নে হেল্ল' বুলি কৈ দিয়া তোমাৰ নামটো কি নমস্কাৰ কৈ দিয়া নমস্কাৰ নিদিয়ে নি বহুত ডাঙৰকৈ ৰ'লা ন ফুটটো ফুটটো কোনে দিলে তোমাক ফুটটো তোমাক কোনে দিলে ফুটটো মামণি ইমান ডাঙৰকৈ দিলে পাউডাৰ কোনে দিলে আৰু গা কোনে ধুৱালে আজি তোমাক গাটো কোনে ধুৱালে কৈ দিয়া গা গাগা কোনে কোৱালে বাবা বাহে কৈছিলে হয়নে বাবা বাহে কৈছিলে হয়নে এইফালে চোৱা আজি ভিডিঅ'টো ইমান দেৰি বতাহ হৈছে বতাহ হৈছে অকণমান তাক ফুৰাই নগৈ আজি ভিডিঅ'টো মই ইমান দেৰি সামৰি লৈছোঁ পুনৰ লগ পোৱাৰ আকৌ এটা ভিডিঅ' আপোনাক খোলাই আহিম ধন্যবাদ।